নমস্কাৰ কেইবাজনো ভিউৱাৰ্ছে মোক সুধি আছিল যে আমি যদি এটা বাক্য নেগেটিভ সেন্টেন্সত ক'ব লগা হয় আৰু যদি সেই বাক্যটো আমি পেসিভ ভয়েসত ক'ব লগা হয় আমি কেনেদৰে কম বা আমি কেনেদৰে সেন্টেন্সটো ফৰ্ম কৰিম তাৰ ওপৰত এটা ডিটেইলছ ভিডিও প্ৰস্তুত কৰিব লাগে গতিকে আপোনালোকৰ ৰিকুৱেষ্ট মতে আজিৰ এই ভিডিওটো প্ৰস্তুত কৰিছো যিমান পাৰো মই ছুটিকৈ বাক্যটো প্ৰস্তুত কৰিবলৈ যত্ন কৰিছো মাত্ৰ এই ভিডিওটোত 4টা এক্সাম্পল লৈছো প্ৰত্যেকটো টেন্সৰ একোটাকৈ এক্সাম্পল লৈছো আৰু এই এক্সাম্পল কেইটাৰ সহায়ত আপোনালোকক মই আমি পেসিভৰ বাক্যবোৰ যিবোৰ নেগেটিভত ক'ব লগা হয় আমি কেনেদৰে ক'ব পাৰো বা কেনেদৰে অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেট কৰিব পাৰো তাৰ বিষয়ে ক'বলৈ যত্ন কৰিছো আশা কৰো ভিডিওটো আপোনালোকে নিশ্চয় ভাল পাব আৰু স্কিপ নকৰাকৈ শেষলৈকে চাব আপোনালোকে এই কনসেপ্টখিনি বুজি ল'বলৈ যত্ন কৰিব সো আহক এটা ভিডিওটো আৰম্ভ কৰো আশা কৰো আপোনালোকে হয়তো নিশ্চয় জানে আমি এক্টিভৰ বাক্য এটা কেনেদৰে পেসিভ কৰিব লাগে যদি এক্টিভৰ পৰা পেসিভ কৰিব নাজানে যদি অতি সহজ উপায়েৰে এক্টিভৰ পৰা পেসিভ কৰিবলৈ শিকিব বিচাৰে তেতিয়াহলে স্ক্ৰিনত লৈ থকা এই ভিডিওটোৰ লিংক মই ওপৰৰ আই বটন আৰু তলৰ ডেসক্ৰিপচন বক্সত দি দিবলৈ যত্ন কৰিছো আপোনালোকে তাৰ পৰা ভিডিওটো চাই অতি সহজে পেসিভ ভয়েস কৰিবলৈ শিকিব পাৰিব এতিয়া কথা হল আমি যদি নেগেটিভ সেন্টেন্স পাও নেগেটিভ সেন্টেন্সত আমি কেনেদৰে এক্টিভৰ পৰা পেসিভ কৰিম নিয়ম একেখিনি থাকিব সম্পূৰ্ণ নিয়ম একেখিনি নিয়ম ফলো কৰি আমি প্ৰত্যেক ধৰণৰ বাক্য এক্টিভৰ পৰা পেসিভ কৰিব পাৰো ই লাগিলে নেগেটিভে হওক ই লাগিলে ইন্ট্ৰোগেটিভে হওক জি টেন্সৰে বাক্য হওক নেগেটিভত আমি মাত্ৰ কি কৰিব লাগে আমি নেগেটিভ সেন্টেন্সত হেল্পিং ভাৰ্বটোৰ পিছত সদায় নট টু ইউজ কৰিলে আমাৰ বাক্যটো নেগেটিভত পেসিভলৈ ট্ৰান্সলেট হৈ যাব সো আমি কি মনত ৰাখিব লাগে আমি হেল্পিং ভাৰ্বৰ পাছত সদায় নট টু ইউজ কৰিলে বাক্যটো নেগেটিভত পেসিভ হ'ব সো আপোনালোকৰ বাবে 2-4টা এক্সাম্পল আছে এই এক্সাম্পলটো চাওক সো আপোনালোকে স্ক্ৰিনত হয়তো এটা নিশ্চয় দুটা এক্সাম্পল লিখি আছে প্ৰথম এক্সাম্পলটো চাওক কি কৈছে কামটো এতিয়ালৈকে শেষ হোৱা নাই কামটো বুলি কোৱা হৈছে কামটো এতিয়ালৈকে শেষ হোৱা নাই বাক্যটো কি কৈছে কামটো মানে এতিয়াও শেষ হোৱা নাই এতিয়া চাওক এই বাক্যটো কামটো শেষ হ'ল বুলি ধৰকচোন কামটো শেষ হ'ল এই বাক্যটো চাওক কোনে কামটো শেষ কৰিলে যিজন সাবজেক্ট হয় সাবজেক্টৰ বিষয়ে আমি এই বাক্যটোত উল্লেখ কৰা নাই আমি কোন সাবজেক্ট হয় তাৰ বিষয়ে কোৱা নাই যেতিয়া আমি সাবজেক্টৰ বিষয়ে উল্লেখ নকৰো তেতিয়া আমি বাক্যটো পেসিভ ভয়েসত ইয়াক ট্ৰান্সলেট কৰিব লগা কাৰণ এই বাক্যটোত সাবজেক্টৰ বিষয়ে আমি অলপ উল্লেখ কৰাই নাই যেতিয়া সাবজেক্টটো নাথাকে তেতিয়া আমি পেসিভ ভয়েসত বাক্যটো ট্ৰান্সলেট কৰিব লাগিব এটা চাওক বাক্যটো কি কৈছে কামটো এতিয়াও শেষ হোৱা নাই প্ৰথমতে চাওক সাবজেক্টৰ স্থানত কি আছে এই কামটো যেটো ওয়ার্ড আছে এই কামটোৰ বিষয়ে সাবজেক্টৰ স্থানত ব্যৱহাৰ কৰিছো সো এই কামটো কি হিচাপে ইউজ হৈছে এই কামটো হল অবজেক্টটো আমি সাবজেক্ট হিচাপে ইউজ কৰিছো তেতিয়া কামটোৰ কাৰণে আমি ব্যৱহাৰ কৰিব পাৰো দা টাস্ক সো আমি ক'ব পাৰো দা টাস্ক বা দা ওয়ার্কও আপোনালোকে ইউজ কৰিব পাৰে মই কৈছো যে দা টাস্ক কামটো এতিয়া চাওক এতিয়াও শেষ হোৱা নাই শেষ হল বুলি ধৰক শেষ হল কামটো শেষ হল মানে প্ৰেজেন্ট পাৰফেক্ট হোৱাৰ লগে লগে শেষ হল বুলি কৈছো নেগেটিভ কলে শেষ হোৱা নাই বুলি কম সো এনে ধৰণে মিনিংটো বুজি ল'বলৈ যত্ন কৰক কামটো শেষ হল বুলি কলে আমি প্ৰেজেন্ট পাৰফেক্ট নাই হোৱা বুলি কলে প্ৰেজেন্ট পাৰফেক্টৰ নেগেটিভ সেন্টেন্স এটা চাওক দা টাস্কৰ লগত প্ৰেজেন্ট পাৰফেক্টত লাগিব হেজ সো আমি কলো দা টাস্ক হেজ এটা সব বাক্যটো নেগেটিভ শেষ হোৱা নাই বুলি কৈছে এতিয়াও শেষ হোৱা নাই নেগেটিভ হোৱাৰ লগে লগে আমি হেজৰ লগত ইউজ কৰিম হেজ নট সো আমি কলো যে দা টাস্ক হেজ নট এটা সব প্ৰেজেন্ট পাৰফেক্ট সেন্টেন্সত কি লাগে পেসিভ কৰোতে সদায় বি এটা কথা এখিনি মনত ৰাখি লব পেসিভ ভয়েসৰ বাক্য যেতিয়া আমি এক্টিভৰ বাক্য এটা পেসিভ কৰো সদায় বাক্যটোত বিৰ খেল আমি বি ভাৰ্ব কেটা কোনটো টেন্সত কোনটো বিৰ কোনটো ফৰ্ম ব্যৱহাৰ কৰিম তাক জানি লব পাৰিলে আপুনি পেসিভ ভয়েস চকু মুদি কৰি থাকিব পাৰিব সো এটা সব কি কলো দা টাস্ক হেজ নট পাৰফেক্ট টেন্সত বিৰ থাৰ্ড ফৰ্ম ইউজ হ'ব বিন সো আমি কম যে দা টাস্ক হেজ নট বিন এটা সব কামটো কি কলো দা টাস্ক হেজ নট বিন তাৰ পিছত কি কৈছে এতিয়াও শেষ হোৱা নাই বুলি কওঁতে শেষ হোৱাৰ ক্ষেত্ৰত আমি ক'ব পাৰো কমপ্লিট দা টাস্ক হেজ নট বিন কমপ্লিট সো এটা সব পেসিভ ভয়েসত সদায় মনত ৰাখিব ভাৰ্বৰ সদায় থাৰ্ড ফৰ্ম হে ব্যৱহাৰ হ'ব ভাৰ্বৰ সদায় থাৰ্ড ফৰ্ম ব্যৱহাৰ হোৱাৰ লগে লগে আপুনি ক'ব লাগিব হেজ নট বিন completed so আমি কৈছো যে the task has not been completed এতিয়াও কাৰণে আপুনি ব্যৱহাৰ কৰিব পাৰে yet so আমাৰ sentence to complete হৈ গল আমি কলো যে the task has not been completed yet the task
hasn't been completed yet মানে কামটো এতিয়াও শেষ হোৱা নাই এই সেন্টেন্সটোৰ পৰা আপোনালোকে হয়তো এতিয়া নিশ্চয় বুজিব পাৰিলে এতিয়া চাওক নেক্সট এক্সাম্পলটো কি কৈছে চাওক দৰিদ্ৰ লোকসকলক সহায় কৰা নহয় বুলি ক'লে মই প্ৰেজেন্ট টেন্সত কৈছো প্ৰেজেন্ট ইনডিফিনিটত কৈছো সো এতিয়া চাওক দৰিদ্ৰ লোকসকলক কাক দৰিদ্ৰ লোকসকলক এই দৰিদ্ৰ লোকসকলকটো আমি অবজেক্টটো সাবজেক্টৰ স্থানত ব্যৱহাৰ কৰিছো তেতিয়া আমি দৰিদ্ৰ লোকসকল বুলি কওঁতে আমি ক'ব পাৰো যে দা দৰিদ্ৰ লোকৰ কাৰণে আমি ব্যৱহাৰ কৰিব পাৰো দা পোৰ লোকসকল বুলি কওঁতে আমি ক'ব পাৰো দা পোৰ পিপল সো আমি এনে ধৰণে ক'ব পাৰো দা পোৰ পিপল দৰিদ্ৰ মানুহসকলক দা পোৰ পিপল এতিয়া চাওক মানুহসকলক বুলি কৈছো দৰিদ্ৰ মানুহসকলক প্ৰেজেন্ট ইনডিফিনিট টেন্সত বিৰ এটা ৰূপ লাগিব দা পোৰ পিপল লোকসকলক বহুত মানুহ বুজাইছো বহুত মানুহ বুজোৱাৰ লগে লগে আমি এম ইজ আৰৰ প্ৰেজেন্ট ফৰ্ম কি ইউজ কৰিম আৰ ইউজ কৰিম আমি কম যে দা পোৰ পিপল আৰ দৰিদ্ৰ মানুহসকলক সহায় কৰা নহয় নিগেটিভ সেন্টেন্স তেতিয়া আমি আৰৰ পিছত ইউজ কৰিম নট The poor people are not দৰিদ্ৰ মানুহসকলক কৰা নহয় কি কৰা নহয় সহায় কৰা নহয় তেতিয়া আমি কম সহায়ৰ কাৰণে যেটো ভাৰ্ব হয় সেই ভাৰ্বটো ইউজ কৰিম help The poor people are not help এতিয়া সব ভাৰ্বৰ সদায় থাৰ্ড ফৰ্মে ইউজ হ'ব তেতিয়া হেল্পৰ লগত আমি ইউজ কৰিম are not helped আমাৰ সেন্টেন্সটো কমপ্লিট হৈ গল আমি কলো যে the poor people are not helped দৰিদ্ৰ মানুহসকলক সহায় কৰা নহয় যদি মই বাক্যটো পাষ্টত ক'ব লগা হয় দৰিদ্ৰ মানুহসকলক সহায় কৰা হোৱা নাছিল বুলি ক'ব লগা হয় তেতিয়া আপোনালোকে ইয়াত দেখিছে এইটো are to প্ৰেজেন্টত ইউজ কৰিছো আমি তেতিয়া এই are টোৰ স্থানত আমি যদি were ইউজ কৰি দিও আমাৰ বাক্যটো পাষ্টলৈ গুচি যাব আমি যদি কওঁ the poor people were not helped the poor people were not helped দৰিদ্ৰ মানুহসকলক সহায় কৰা হোৱা নাছিল এতিয়া হয়তো আপোনালোকে নিশ্চয় বুজিছে আৰু দুটা এক্সাম্পল আছে এই এক্সাম্পল দুটা চাওঁ 3 নম্বৰ বাক্যটো চাওক কি কৈছে জীৱ-জন্তুবোৰক হত্যা কৰি থকা হোৱা নাছিল বা কৰি থকা নাছিল বুলি কৈছো জীৱ-জন্তুবোৰক হত্যা কৰি থকা নাছিল এটা চাওক আপোনাক ধৰক কোনোবাই কৈছে যে হি জীৱ-জন্তুবোৰ মাৰি আছিল নেকি আপুনি কৈছে না হি জীৱ-জন্তুবোৰ মাৰি থকা নাছিল হি বুলি কৈছো আমি সাবজেক্টটো কৈ দিছো ইয়াৰ আগৰ বাক্যটো দৰিদ্ৰসকলক সহায় কৰা নহয় কোনে সহায় নকৰে আমি তাৰ বিষয়ে কোৱা নাই ইয়াত কৈছো যে জীৱ-জন্তুবোৰ হত্যা কৰি থকা নাছিল কোনে ইয়াত আমি যেটো হু হয় এই হুটোৰ বিষয়ে আমি কোৱা নাই কোনে কামটো কৰিছিল বা কোনে কামটো কৰে তাৰ বিষয়ে কোৱা নাই আমি কৈছো যে জীৱ-জন্তুবোৰক হত্যা কৰি থকা নাছিল বুলি কৈছো নাছিল মানে past tense আছিল বুলি ধৰিলে কি হ'ব ধৰক তেওঁ জীৱ-জন্তুবোৰ হত্যা কৰি আছিল he was killing the animals হি জীৱ-জন্তুবোৰ হত্যা কৰি আছিল এতিয়া চাওক এই বাক্যটো জীৱ-জন্তুবোৰ বুলি কোৱাৰ লগে লগে আমি কি কৰিব লাগিব জীৱ-জন্তুবোৰৰ ইংলিছ টাৰ্মটো আমি ইউজ কৰিম animals সো আমি কম animals সো আমি animals কলো animals জীৱ-জন্তুবোৰ animals জীৱ-জন্তুবোৰ বুলি কৈছো past tenseত কৈছো নাছিল কৈছে past tenseত কৈছো জীৱ-জন্তুবোৰ বুলি কোৱাৰ লগে লগে past tenseত আমি ইউজ কৰিম were animals were এটা সব নাছিল বুলি কৈছে নেগেটিভ সেন্টেন্স হোৱাৰ লগে লগে আমি ইউজ কৰিম not were not এতিয়া চাও কন্টিনিউয়াস টেন্স হত্যা কৰি থকা নাছিল past continuous এটা কন্টিনিউয়াস টেন্সত আমি বিৰ কোনটো ব্যৱহাৰ কৰো কন্টিনিউয়াস টেন্সত সদায় ভাৰ্বৰ কন্টিনিউয়াস ফৰ্ম ব্যৱহাৰ হয় আপোনালোকে নিশ্চয় জানে গতিকে পেসিভত কৰিবলৈ যাওঁতে আমি ভাৰ্বটো সদায় থাৰ্ড ফৰ্মতে ইউজ কৰিম তেতিয়া বিৰ এটা কন্টিনিউয়াস ফৰ্ম ব্যৱহাৰ কৰিম বিৰ কন্টিনিউয়াস ফৰ্ম আমি ব্যৱহাৰ কৰিম are not বিৰ কন্টিনিউয়াস ফৰ্ম হ'ব being সো আমি কম যে the animals were not being হত্যা কৰাটো কি বুলি কোৱা হয় ইংৰাজীত কোৱা হয় killed সো আমি কলো যে killed সো ভাৰ্বৰ থাৰ্ড ফৰ্ম গতিকে আমি ইউজ কৰিম killed সো আমি আমাৰ সেন্টেন্সটো এতিয়া কমপ্লিট হৈ গল আমি কলো যে animals were not being killed বা আমি the animals এখিনিত ক'ব পাৰো আমি the animals ব্যৱহাৰ কৰি বাক্যটো ক'ব পাৰো আমি ক'ব পাৰো যে the animals were not being killed মানে জীৱ-জন্তুবোৰক হত্যা কৰি থকা হোৱা নাছিল এনে ধৰণে আমি বাক্যবোৰ ক'ব লাগিব বা মই যদি কওঁ সিনেমাখন চাই থকা নাছিল সিনেমাখন the movie was not being watched
The movie was not being watched. কিতাপখন পঢ়ি থকা নাছিল, কিতাপখন পঢ়ি থকা নাছিল. The book wasn't being read. The book wasn't being read. কামটো কৰি থকা নাছিল. The task wasn't being done. ফুটবল খেলি থকা নাছিল. Football was not being played. Football was not being played. এনে ধৰণে বিভিন্ন বাক্য ক'ব পাৰে. এতিয়া চাওঁ আমি লাষ্ট এক্সাম্পলটো. লাষ্ট এক্সাম্পলটো কি কৈছে? এইটো কৰা উচিত নহয়. এই বাক্যটো চাওক, এইটো কৰা উচিত নহয়. কিবা এটা কামৰ বিষয়ে কৈছে, এই কামটো কৰা উচিত নহয়. কোনে কৰা উচিত নহয় মই কোৱা নাই, মই আপোনাকো যদি কওঁ তুমি এই কামটো কৰা উচিত নহয়, ইউ শুডন্ট ডু দিছ ৱৰ্ক, ইউ শুডন্ট ডু দিছ ৱৰ্ক, বা তেওঁ তালৈ যোৱা উচিত নহয়, হি শুডন্ট গো দেয়াৰ, হি শুডন্ট গো দেয়াৰ, এনেধৰণে ক'ব পাৰোঁ. ইয়াত উচিত নহয় বুলি কৈছোঁ, উচিত নহয়. কিটো উচিত নহয়? এইটো কৰা উচিত নহয়. এতিয়া চাওক, এইটোতো হ'ল এটা অবজেক্টিভ স্থানত থকা বস্তু, গতিকে এইটোৰ কাৰণে আমি ব্যৱহাৰ কৰিব পাৰোঁ ইট. চ' অবজেক্টিভ স্থানত থাকে ইটটো, চ' আমি কৈছোঁ যে ইট. এতিয়া উচিত নহয় বুলি কৈছে, উচিতৰ কাৰণে এটা মডেল ভাৰ্ব ইউজ কৰিব লগা হয়. উচিতৰ কাৰণে কি মডেল ভাৰ্ব ইউজ কৰে আপোনালোকে নিশ্চয় জানে, যদি মডেল ভাৰ্বৰ ভিডিঅ'খিনি চাইছে. যদি চোৱা নাই সেই ভিডিঅ'কেইটাৰ লিংকো মই ওপৰৰ আই বুটামত দি দিবলৈ যত্ন কৰিম. ইট আমি ব্যৱহাৰ কৰিলোঁ মডেল ভাৰ্ব. উচিতৰ কাৰণে আমি ব্যৱহাৰ কৰোঁ শুড, ইট শুড. এতিয়া চাওক, ইট শুড. এতিয়া চাওক, মডেল ভাৰ্বৰ লগত আমি নিগেটিভ চেণ্টেন্স কৰিব লাগে. মডেল ভাৰ্বটোৰ লগতে আপুনি নট ইউজ কৰক. আপুনি ক'ব যে it shouldn't বা it should not বা it shouldn't. যদি বাক্যটোত মডেল ভাৰ্ব থাকে, পেছিভৰ বাক্যটোত মডেল ভাৰ্ব থাকে, তেতিয়া মডেল ভাৰ্ব থাকিলে যিকোনো মডেল ভাৰ্ব, ইট মে বি, কেন, কুড, শ্বেল, শুড, উইল, উড, মে, মাইট, যি হওক, উইলো থাকিব পাৰে, শ্বেলো থাকিব পাৰে. চ' শ্বেল, উইল, কেন, কুড, মে, মাইট যি থাকক, যদি বাক্যটোত মডেল ভাৰ্ব থাকে তেতিয়া আমি বাক্যটো পেছিভ কৰোঁতে বি ব্যৱহাৰ কৰিব লাগে. আমি ক'লোঁ যে ইট শুডন্ট বি, এইটো উচিত নহয়. কি উচিত নহয়? এইটো কৰা উচিত নহয়. এই কৰাটো হ'ল ভাৰ্ব, গতিকে ভাৰ্বটো কি? ডু. কৰাটোক ইংৰাজীত কোৱা হয় ডু. চ' আমি ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিম, তেতিয়া আমি ক'ম ইট ইজ ডান. চ' আমি ক'লোঁ যে ইট শুডন্ট বি ডান, এইটো কৰা উচিত নহয়. এনেধৰণে আমি বাক্যখিনি ক'ব লাগে. চ' আমি ক'ব পাৰোঁ যে গাড়ীখন কিনিব পাৰে. গাড়ীখন কিনিব পাৰে বুলি কোৱা নাই, মই কৈছোঁ যে গাড়ীখন কিনিব, কোনোবাই গাড়ীখন কিনিব. মই যিজন ব্যক্তিৰ বিষয়ে কথা পাতি আছোঁ তেখেতৰ বিষয়ে কৈছোঁ, গাড়ীখন কিনিব বুলি কৈছোঁ, তেতিয়া মই কি ক'ম? দ্য কাৰ উইল বি বট বা দ্য কাৰ উইল বি পাৰ্চেজড, এনেধৰণে ক'ম. ঠিক তেনেধৰণে অন্য এটা যদি বাক্য কওঁ, মই যদি কওঁ তেওঁক সহায় কৰিব চাগে বুলি কোৱাৰ লগে লগে আমি সম্ভাৱনাৰ কথা ক'লোঁ, মডেল ভাৰ্ব মে ইউজ কৰিম. তেতিয়া মই কি ক'ম? তেওঁক সহায় কৰিব চাগে. তেতিয়া মই কি ক'ম? তেওঁক সহায় কৰিব, কোনোবাই সহায় কৰিব. তেতিয়া মই বাক্যটো কি ক'ম? হি মাইট বি হেল্পড, তেওঁক সহায় কৰিব চাগে. এনেধৰণে আমি মডেল ভাৰ্ব যেতিয়াই থাকে তেনেকুৱা ক্ষেত্ৰত আমি বি ইউজ কৰোঁ. যদি বাক্যটোত হেভ টু, হেজ টু, ইজ টু, এম টু, আৰ টু থাকে, তেতিয়াও আমি বাক্যবোৰত পেছিভ কৰোঁতে বি ইউজ কৰোঁ. যেনে মই এটা এক্সাম্পলৰ মাধ্যমেৰে আপোনালোকক বুজাই দিবলৈ যত্ন কৰোঁ. মই যদি কওঁ ৰুমটো চাফ কৰিব, দ্য ৰুম উইল বি ক্লিনড, ৰুমটো চাফ কৰিব বুলি ক'লোঁ. মই যদি কওঁ ৰুমটো চাফ কৰিব লগা আছে, ৰুমটো চাফ কৰিব লাগিব, এনেধৰণে যেতিয়া ক'বলৈ যাওঁ তেতিয়া মই ক'ব পাৰোঁ যে দ্য ৰুম ইজ টু বি ক্লিনড, বা মই এনেকৈও ক'ব পাৰোঁ দ্য ৰুম হেজ টু বি ক্লিনড. এনেধৰণে আমি বাক্যবোৰ অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেট কৰিব লাগে. গতিকে আমি এতিয়া চালোঁ নিগেটিভ বাক্য. চ' এই বাক্যবোৰ, যিবোৰ মই বাক্য ক'লোঁ, এই বাক্যবোৰ আপোনালোকে নিগেটিভ কৰি চাবলৈ যত্ন কৰক. আপোনালোকৰ বাবেও এই কনচেপ্টবোৰ সহজ হৈ পৰিব. আশা কৰোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে আমি যিবোৰ নিগেটিভ চেণ্টেন্স পেছিভত ক'ব লগা হয় সেই বাক্যবোৰ আমি কেনেদৰে অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেট কৰিব পাৰোঁ. থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'.